অফিচিয়েলি ঘোষণা কৰিলে যে ইউনেস্কোৰ ফালৰ পৰা যিটো তেওঁলোকে ঘোষণা কৰিলে যে আমাৰ এটা এখোপ আগবাঢ়িলে। লাষ্ট আমাৰ এটা ফাইনেল ষ্টেজ আছে, সেই ফাইনেল ষ্টেজত চৰাইদেউ মৈদামসমূহ বিশ্ব ঐতিহ্যত ক্ষেত্ৰত হোৱা পূৰ্ণ সম্ভাৱনা আছে, প্ৰায় হৈ গৈছে। সেয়ে এই ইমানখিনি এই যিটো সমগ্ৰ প্ৰক্ৰিয়া আমাৰ 18 চনৰ পৰা চলি আছে, কিন্তু 14 চনৰ পৰা চলি আছে, 18 চনৰ পৰা যিটো ক্ৰুচিয়েলি যিটো চলি আছে, সেই প্ৰক্ৰিয়াটোৰ বাবে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া প্ৰত্যক্ষ তেওঁলোকৰ প্ৰত্যক্ষ যিটো অৱদান, আৰু আমাৰ ৰাজ্যমন্ত্ৰী যোগেন মোহন ডাঙৰীয়াক আমি পোনপটীয়াকৈ আমি ধন্যবাদ জনাইছোঁ তেওঁলোকৰ নিৰপেক্ষ প্ৰচেষ্টাৰ কাৰণে। তাৰ লগতে প্ৰাক্তন মুখ্যমন্ত্ৰী ডক্টৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, আমাৰ প্ৰাক্তন আৰ্কলজি মিনিষ্টাৰ আমাৰ কেশৱ মহন্ত ডাঙৰীয়া, চৰাইদেউ ডি চি শিৱসাগৰ জিলাৰ উপায়ুক্ত প্ৰাক্তনসকল আৰু বৰ্তমানসকল, আৰু আমাৰ যিসকল ভূমি জৰীপ আৰু লেখ বিভাগৰ ফালৰ পৰা, আৰু সংশ্লিষ্ট বিভাগৰ সকলোকে, আৰু বিভিন্ন দল সংগঠন, বিশেষকৈ আমাৰ শিৱসাগৰ জিলা সাংবাদিক তথা সমগ্ৰ সংবাদ মাধ্যমক আমি বিশেষভাৱে জ্ঞাপন কৰিছোঁ এই সংবাদ মাধ্যমৰ যোগেদি। আৰু এই আমাৰ এই সংবাদ মাধ্যমৰ যিটো সমগ্ৰ আমাৰ সংবাদ মাধ্যম, আমি এই কথাটো উল্লেখ কৰিব বিচাৰিছোঁ যে আমাৰ এই যিটো চৰাইদেউ মৈদাম অল হেৰিটেজ প্ৰক্ৰিয়াটো যিটো প্ৰায় আমি 90% কাষ চাপিলোঁ, এই 90% যিটো কাষ চপাৰ ক্ষেত্ৰত আমাৰ কাৰ কাৰ অৱদান আছে, সেই কথাখিনি আমি কৃতজ্ঞতা হিচাপে যিহেতু আমি জড়িত হৈ আছিলোঁ, সেই হিচাপে আমি কৰিবৰ কাৰণে আপোনালোকক আগবাঢ়ি আহিছোঁ। আমাৰ স্থানীয় সাংসদ আমাৰ তপন গগৈ ডাঙৰীয়াৰ ক্ষেত্ৰত ভূমিকা আছে, বিভিন্ন বিধায়কসকলৰ ভূমিকা আগতে নৱনীতা সন্দীপৰ ভূমিকা আছিলে, আৰু আৰ্কলজিৰ ক্ষেত্ৰতো আমাৰ সকলোৰে ভূমিকা আছিলে। বিশেষকৈ আমি হিমন্ত বিশ্ব শৰ্মাৰ যিটো বলিষ্ঠ পদক্ষেপ, তেওঁ যেতিয়া সৰ্বানন্দ সোণোৱালৰ দিনত যেতিয়া বিত্তমন্ত্ৰী আছে, তেতিয়া আমাৰ জৰীপ কৰিবৰ কাৰণে 19 চনত যিখিনি আমাৰ সঁজুলি লাগে, তেওঁ বিত্তমন্ত্ৰী হিচাপে তেওঁ ঘোষণা কৰিছিলে, খুব সোনকালে তেওঁ চেংচন কৰিছিলে বিত্ত সেইফালৰ পৰা, তেওঁ বিত্ত ফাইনেন্স মিনিষ্টাৰ থাকোঁতে সেইখিনি সহায় কৰিছিলে, আৰু এতিয়া বৰ্তমান মুখ্যমন্ত্ৰী থাকোঁতে তেওঁ সহায় কৰিছে, আৰু যোগেন মোহন ডাঙৰীয়াই তেনেকৈ সহায় কৰিছে। এতিয়া আমাৰ কথা হ'ল যে আমাৰ যিটো বিশ্ব ঐতিহ্যৰ ক'ৰ জোনত আমাৰ যিখিনি প্ৰস্তাৱ 10 এখন গ'ল, মাত্ৰ আমাৰ ক'ৰ জোনখিনি আমাৰ তাত গৈছে, আৰু বাফাৰ জোনখিনি পৰৱৰ্তী পৰ্যায়ত অন্তৰ্ভুক্ত হ'ব। আৰু আমাৰ ফালৰ পৰা এটা দাবী আছে, আৰু আমাৰ মাননীয় মুখ্যমন্ত্ৰীক আমি অনুৰোধ জনাইছোঁ যে তেওঁ যিহেতু ইমানখিনি প্ৰচেষ্টা আগবঢ়ালে, কিন্তু তেওঁৰ পূৰ্ণতা পাবৰ কাৰণে তেওঁ বিধানসভাত, আগন্তুক বিধানসভাত এই কথাটো উল্লেখ কৰক যে যিখিনি আমাৰ ক'ৰ জোনত আমাৰ মাত্ৰ 576 বিঘা বা 600 বিঘা মাটিত আমি প্ৰায় 30টা সৰু ডাঙৰ মৈদাম, বাকীখিনি যিখিনি চুকাফাৰ পৰা বাকী মৈদাম যিখিনি আছে, সেইখিনি যাতে বাফাৰ জোনত অন্তৰ্ভুক্ত হওক, যাতে সমগ্ৰ অঞ্চল যাতে অন্তৰ্ভুক্ত হোৱাৰ লগে লগে আমাৰ ইউনাইটেড নেশ্যনৰ ফালৰ পৰা আমি যাতে বৃহৎ অঞ্চল পোৱা যাব স্বীকৃতি, আৰু সেই হিচাপে আমি তেওঁলোকৰ পৰা যিটো ফাইনেন্সিয়েল ফাণ্ডটো আমি পাম, যিটো তেওঁলোকৰ পৰা অনুদান যিটো আছে, সেইটো যাতে বেছি বেছিকৈ পাব পাৰোঁ। লগতে আমাৰ শিৱসাগৰ আইকনিক চিটিৰ কাৰণে যিখিনি আমাৰ মনুমেণ্টছ, আমাৰ 551টা অবিভক্ত শিৱসাগৰ জিলাৰ উপায়ুক্তৰ ফালৰ পৰা চিনাক্ত কৰাইছে, সেইখিনিও আমাৰ যাতে অন্তৰ্ভুক্ত মানে সংৰক্ষণ কৰে আৰু স্থায়ীভাৱে নাম ফলক তাত স্থাপন কৰে, সেইটো বিধানসভা যাতে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই ঘোষণা কৰে, এইটো তেওঁলোকলৈ অৱদান। আৰু বিশেষকৈ আমি নেৰানেপেৰাকৈ বৰ্তমানলৈকে জৰীপ ক্ষেত্ৰৰ লগতে আৰু দশেৰা ক্ষেত্ৰতে আমি যিখিনি আমি লাগি আছিলোঁ, বিশেষকৈ আমি জিতেন বৰপাত্ৰ ছাৰ, আমাৰ প্ৰয়াত দিলীপ বুঢ়াগোহাঁই ছাৰ আৰু ডক্টৰ দয়ানন্দ বৰগোহাঁই, আমাৰ প্ৰমুখীয়া, সেইসকল যিসকল লাগি আছিলে নেৰানেপেৰাকৈ, সেইসকলে নেতৃত্বত আমাৰ যিখিনি আগবাঢ়িলে তেওঁলোককো আমি ধন্যবাদ জনাওঁ, আৰু বিশেষকৈ আমাৰ দিলীপ ছাৰ যিহেতু আমাৰ মিত্ৰ হ'ল, তেওঁক ধন্যবাদ জনাওঁ। আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰীক বাৰে প্ৰতি আকৌ এবাৰ আমি দাবী জনাওঁ আৰু অনুৰোধ জনাওঁ যে তেওঁ